फाले फूलानी पास फाले पानोनी बुआड़ी खुआनी हीरा हेंडुरुड़ानी आलो सिया सिला रूपटा मूल कतारी बियाहो में बुली খুব ভাল লাগিছে প্ৰিয় দৰ্শক পশ্চিম তেৰগাঁৱৰ পৰা অহা এয়া হৈছে কুঁৱলী মহিলা সমিতি তেখেতসকলৰ সৈতে কথা পাতিব লাগিব এতিয়া কাৰণ তেখেতসকলে খুব সুন্দৰকৈ বিয়ানামসমূহ গাইছে নহয় জানো এতিয়া আমি জানিব লাগিব বিশেষজ্ঞসকলৰ অনুভৱ নহয় জানো গতিকে প্ৰথমতে আমি যাব বিচাৰিম দীপালী বাইদেউৰ ওচৰলৈ আপোনালোকৰ পৰিৱেশন সুন্দৰ হৈছে আচলতে এই বিয়ানামসমূহ আমাৰ লোক সাহিত্যৰ এক অংগ আৰু বিয়ানামেই কি করে আমার এখন বিবাহ একেবারে প্রাণময় করে তোলে এইখানে মই এটা কথা সুধিব খুজিছো যে এই কইনা যে লৈ আহিছিলে সেয়া কইনার কোন হয় কইনার খুড়িয়েক হয় অ খুড়িয়েক হয় নহয় অ কইনার খুড়িয়েক হয় আসলে কইনার খুড়িয়েক বায়েক মাহিয়েক এবিলাকে কইনা উলিয়াই আনে আসলে বাহিরলে কইনার মাকে উলিয়াই নানে আসলে মাকে উলিয়াই নানে সেটুকে মই জানিবলে বিচাৰিছিলোঁ তাৰপিছত আৰু আজি আপোনালোকে যে এই লোটা দুটা লৈ আহিছে যে তাত যে আমপাত দি আনিছে এই লোটা দুটাৰে কি কৰে বাৰু লোটা দুটা মানে আমাৰ এটা কইনা দৰা ঘৰৰ পৰা দুটা লোটা লৈ আহে লৈহি এটা কইনা ঘৰত থয় লৈ যায় আৰু এটা দৰা ঘৰলৈ লৈ যায়গৈ হয় এই লোটাটো পানী তোলে তাৰে পানী তুলি পেলাই দৰা আৰু কইনাক গা ধুৱায় আৰু যিদিনাখন আমাৰ অসমীয়াত খোপা খুপি বুলি কয় সেইদিনাখন কইনা যেতিয়া দৰাৰ ঘৰলৈ যায় তেতিয়া যাওঁতে সেই লোটাটো লৈ গৈ দৰা ঘৰত দি দিয়েগে ভাল লাগিলে আপোনালোকৰ পৰিৱেশন ভাল হৈছে বাইদেউলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনিতে অনিমা বাইদেউ সুধিব বিচাৰিছোঁ তেখেতে এই অনুষ্ঠানটি চাই কেনে পালে ধুনীয়াকে পৰিৱেশন কৰিছে আৰু বিয়া গীতখিনিও পৰিৱেশন কৰিছে বাকী যিবিলাক জোৰোণৰ সামগ্ৰী তেওঁলোকে লৈ আহিছে কিন্তু মই এটা কথা কওঁ আপোনালোকে গাঁঠিও নানিছেনে বাৰু আপোনালোকৰ নিয়ম আছে নেকি গাঁঠিয়ন খুন্দা গাঁঠিয়ন খুন্দা আমাৰ প্ৰাচীন আৰু স্মাৰ্ত বুলি দুটা আমাৰ থাকে সেই প্ৰাচীনৰ অধিবাস আৰু গাঁঠিয়ন খুন্দা এই দুয়োটা কামেই কৰে কিন্তু স্মাৰ্ত হ'লে তাত কিন্তু গাঁঠিয়ন বা অধিবাস এইকেইটা কাম নকৰে সেইকাৰণে আমি গাঁঠিয়ন খুন্দাৰ কামটো কৰা নাইকিয়া কাৰণ আমাৰ নিজৰ বিয়াবিলাকতো আমাৰ গাঁঠিয়ন খুন্দা নিয়মটো নাই তাৰমানে আমাৰ নামটোহে গাই সাতোৱা এতিয়া গাঁঠিয়ন খুন্দিছে বুলি আপোনালোকে বিয়া নামবিলাক চৰ্চা কৰি যাব আৰু প্ৰচাৰ কৰিব এইটোৱে আচলতে এই অনুষ্ঠানটোৰ প্ৰধান উদ্দেশ্য আচলতে গতিকে আপোনালোকে নিশ্চয় আপোনালোকৰ মহিলা সমিতিৰ যোগেৰে শিকাব আশা কৰিছোঁ আৰু ধন্যবাদ বাইদেউ আপোনালোকে চাই আছে বহাগতে পাতি যাম বিয়া।